এই ভিডিওত অনুশীলনী 500ৰ অংককেইটা আলোচনা কৰিম। 1 নম্বৰত দিয়া আছে পূৰণ কৰা। 2 নম্বৰত দিয়া আছে খৰকৈ পূৰণ কৰা। 3 নম্বৰত দিয়া আছে চুটি পদ্ধতিৰে পূৰণ কৰা। 1 নম্বৰৰ পূৰণ কৰা আৰু 3 নম্বৰ চুটি পদ্ধতিৰে পূৰণ কৰা দুয়োটা নিয়ম মই শিকাই দিম, তোমালোকে অলপ মনোযোগেৰে চাবা। এইকেইটা অংক কৰাৰ পিছত তাৰপিছত 4, 5, 6, 7, 8 এইকেইটা তোমালোকক ভালদৰে মই বুজাই দিম। গতিকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবা। প্ৰথমতে মই 1 নম্বৰৰ দুটামান অংক কাগজত তুলি লৈছোঁ, বাকীখিনি তোমালোকে নিজে কৰাৰ চেষ্টা কৰিব। মই ইয়াত দুটা অংক বুজাই দিম আৰু এই দুটা যদি তোমালোকে ভালদৰে মনোযোগেৰে বুজি লোৱা তেতিয়াহ'লে বাকী গোটেই অংককেইটা পাৰিবা বুলি মোৰ বিশ্বাস। গতিকে চোৱা, পূৰণ কৰা কিমান দিয়া আছে? 26 পূৰণ 7। 26ক আমি 7ৰে পূৰণ কৰিম। 7×6=42, 2 আৰু এইফালে 4। 7×6=42। আমি 7ৰে প্ৰথমতে এককক পূৰণ কৰিম। এইটো কি একক? 7×6=42। এইবাৰ যিহেতু আমি 7ৰে দশকক পূৰণ কৰিম, আমি এইটো একক, এইটো কি 2 নম্বৰ, 2টো দশক। গতিকে যিহেতু আমি দশকক পূৰণ কৰিম, ইয়াতো কি হৈছে উত্তৰত, এইটো একক, এইটো দশক। যিহেতু আমি দশকক পূৰণ কৰিম, এককৰ তলত এটা কি দিম? আমি শূন্য দিম এটা। যিহেতু আমি 7ৰে দশকক পূৰণ কৰিম, যিহেতু উত্তৰৰ পূৰণফলৰ এই 2টো হৈছে একক, সেইবাবে আমি 2টোলৈ এটা শূন্য দিম, দশকৰ পৰাহে লিখিম। 7×2=14, 4টো ইয়াতে, 1টো ইয়াতে, 14 হ'ল। এতিয়া এই দুটা আমি কি কৰিম? যোগ কৰি দিম। 2, 4, 4, 8, 1, এইটো হ'ব উত্তৰ। কি দিয়া আছে? 8ৰে আমি প্ৰথমতে 8ক পূৰণ কৰিম, যিহেতু 8টো একক। 8×8=64, 4টো এইফালে, 6টো এইফালে, 4টো একক। এতিয়া যিহেতু আমি 8ৰে দশকক পূৰণ কৰিম, কি হ'ব? সেইবাবে এককৰ তলত এটা কি দিব লাগিব? আমি শূন্য দিব লাগিব। আৰু 8ৰে শূন্যক পূৰণ কৰিলে কিমান হ'ব? শূন্য। এই শূন্যটো কিহৰ কাৰণে আহিছে? এককৰ তলত খালী ঠাই থাকে, সেইবাবে এইটো শূন্য আহিছে। আৰু এই শূন্যটো কিয় আহিছে? এইটো আমি 8ৰে শূন্যক পূৰণ কৰাৰ ফলত শূন্যটো আহিছে। বুজিলানে? এতিয়া আমি 8ৰে একক পূৰণ কৰিম। 1টো কিহৰ আছে? একক, দশক, শতক, সেইবাবে একক, দশক এই দুটা হ'ব শূন্য। আৰু 8ৰে একক পূৰণ কৰিলে কিমান হ'ব? শতকত 8 হ'ব। এতিয়া কি কৰি দিম? যোগ কৰি দিম। 4, 6, 8। তাৰপিছত আহিল 6 নম্বৰ, খৰকৈ পূৰণ কৰা। ইয়াৰো মই গোটেইকেইটা কৰি দিয়া নাই, মাত্ৰ দুটা অংক কৰি দিছোঁ, বাকীকেইটা তোমালোকে ঘৰত কৰাৰ চেষ্টা কৰিবা। এতিয়া 6 নম্বৰ আৰু প্ৰথম 6 নম্বৰ এই দুটা অংক লৈছোঁ। খৰকৈ পূৰণ কৰা তাৰ মানে কি? সোনকালে পূৰণ কৰিব লাগে। এইটো সোনকালে কেনেকৈ কৰিম? যিহেতু 3ৰে 7ক পূৰণ কৰিব লাগে, আমি 7ত কেইটা শূন্য আছে? 2টা। আমি তাৰ বাবে সোঁফালে 2টা শূন্য দিম, যিহেতু 7ৰ সোঁফালে আছে, সেইবাবে আমি 2টা শূন্যটো ক'ত দিম? সোঁফালে দিম। তাৰপিছত 3ৰে 7ক পূৰণ কৰিলে হ'ল, 3×7=1,
একুশ, এইটো হ'ল। ইয়াতে দুটা শূন্য আছে, দুটা শূন্য দিলে হ'ল আঠ ছয় গুণ আঠচল্লিছ, এইটো হ'ব উত্তৰ। তাৰপিছত আহিল তিনি নম্বৰত চুটি পদ্ধতিৰে পূৰণ কৰা। এইটো চাবা, চুটি পদ্ধতিৰে পূৰণ কৰা আমিটো কেনেদৰে কৰিম। এইটো একক, এককেৰে একক পূৰণ কৰিম, তাৰপিছত এককেৰে দশকক পূৰণ কৰিম, এককেৰে শতকক পূৰণ কৰিম, আৰু এইটো আমি এটা শাৰীতে উত্তৰটো লিখিম। ইয়াতে আৰু তিনিটা তিনিটা ওপৰত তিনিটা থকা বাবে তিনিটা শাৰী লিখাৰ প্ৰয়োজন নাই, আমি এটা শাৰীতে অংকটো কৰিম। তাৰ বাবে এইটো চোৱা কি আছে, আমি প্ৰথমতে এককৰ পৰা একক, তাৰমানে চাৰিৰে পাঁচক এইটো পূৰণ। চাৰি পাঁচ গুণ কিমান হয়, বিছ, বিছৰ এই শূন্যটো আমি লিখিম, দুইটো ক'ত ৰাখিম, আমি হাতত ৰাখিম দুইটো। চাৰি চাৰি গুণ ষোল্ল, ষোল্লৰ লগত দুইটো যোগ কৰিলে কিমান হ'ব, সোতৰ, ওঠৰ, ইয়াৰ পিছত হ'ল ওঠৰ, ওঠৰৰ সোঁফালে আঠ আছে, আঠটো লিখি দিম, একটো আকৌ হাতত থাকিব, এইটো গ'ল। ইয়াৰ পিছত আহিব চাৰিৰে একক, চাৰিৰ এক গুণ চাৰি, হাতত এক আছিল, কিমান হ'ব, পাঁচ, উত্তৰটো এটা শাৰীতে হৈ গ'ল। ইয়াকে কয় চুটি পদ্ধতিৰে পূৰণ কৰা। ভালদৰে বুজাৰ বাবে মই আৰু এটা অংক লৈছোঁ, গতিকে মনোযোগেৰে চাবা। হাতেৰে শূন্য, সাত শূন্য গুণ কিমান হ'ব, সাতটা শূন্য, সাত শূন্য মানে কিমান, সাতটা শূন্য হ'লে শূন্যই হ'ব, ইয়াত কোনো হাতত নাথাকিল। হাতেৰে আঠক, সাত আঠ গুণ ছাপন্ন, ছাপন্নৰ আমি ছয় লিখিম, সোঁফালে ছয় আছে, ছয়টো লিখিম, পাঁচটো হাতত থাকিল। এইবাৰ সাতৰ এক গুণ সাত, সাতে পাছে বাৰ, এইটো উত্তৰ। এতিয়া চাৰি নম্বৰত দিয়া আছে, এথোপা ফুলত চৈধ্যপাহ ফুল আছে, প্ৰতিটো ফুলত পাঁচটাকৈ পাহি আছে, ফুলৰ থোপাটোত মুঠ কেইটা পাহি আছে, তাৰমানে কি এটা ফুলত পাহি আছে পাঁচ পাহি, এইটো এটা ফুলত পাহি আছে কিমান, পাঁচ পাহি, এতেকে কেই পাহি আছে, চৈধ্যটা ফুলত পাহি আছে, কি হ'ব, কম হ'বনে বেছি হ'ব, এটা ফুলত যদি পাহি থাকে পাঁচ পাহি, তেতিয়াহ'লে চৈধ্যটা ফুলত পাহি আছে কিমান, বেছি আছে, বেছি হ'ব যিহেতু আমি এইটো পূৰণ কৰিম, চৈধ্য পাহি, পাঁচেৰে চৈধ্যক তুমি পূৰণ কৰি চাবা, যিহেতু পূৰণ অংক শিকাই দিয়া হৈছে ওপৰত, সেইবাবে এইটো আৰু মই পূৰণ কৰি নাথাকিম, মই যিহেতু জানো পাঁচ চৈধ্য গুণ কিমান হয় সত্তৰ, মই উত্তৰটো ডাইৰেক্ট লিখি দিম, তোমালোকে বহীত পূৰণ কৰি চাবা, পাঁচ চৈধ্য গুণ সত্তৰ হয়। তাৰপিছত আহিব পাঁচ নম্বৰটো, সূৰ্য নমস্কাৰৰ বাবে ছয়টা শাৰীত ছাত্ৰ ছাত্ৰীসকল শাৰী পাতি থিয় হৈছে, সূৰ্য নমস্কাৰৰ বাবে ছয়টা শাৰী, এক দুই তিনি চাৰি পাঁচ ছয় শাৰী ছাত্ৰ ছাত্ৰী থিয় হৈছে, প্ৰতিটো শাৰীত তেৰজনকৈ ছাত্ৰ ছাত্ৰী আছে, তেতিয়াহ'লে মুঠ ছাত্ৰ ছাত্ৰী কিমান আছে, প্ৰতিটো শাৰীত তেৰজনকৈ ছাত্ৰ ছাত্ৰী আছে,
এজন দুজন তিনজন চারিজন পাঁচ ছয় এনেকৈ তেরোজনকৈ আছে। এটা শাৰীত তেরোজন, এইটো শাৰীত তেৰ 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 তেৰ। এইটো আমি কি কৰিম, তেৰৰে কিহক পূৰণ কৰিম আমি, যিহেতু ছয় শাৰী আছে তেৰক আমি ছয়েৰে পূৰণ কৰিম। কিন্তু অংকটো লিখিব লাগিব এইদৰে, চোৱা এটা শাৰীত ছাত্ৰ ছাত্ৰী থিয় হৈ আছে তেৰজন, এতেকে ছয়টা শাৰীত ছাত্ৰ ছাত্ৰী থিয় হৈ আছে তেৰ পূৰণ ছয়জন, ছয় তেৰ গুণ কিমান হয় তোমালোকে বহীত পূৰণ কৰি চাবা, ছয় তেৰ গুণ হয় 78 জন হৈছে। তাৰপিছত ছয় নম্বৰটো, ছয় নম্বৰটো দিয়া আছে এবছৰত যদি 365 দিন হয় তেতিয়াহ'লে 2 বছৰত কিমান দিন হ'ব। মই ইয়াতে লিখি লৈছোঁ যে 1 বছৰত সমান সমান 365 দিন, এতেকে 2 বছৰত 365 পূৰণ 2, 2ৰে পূৰণ কৰিলে 2 বছৰত কিমান দিন হয় সেইটো ওলাই পৰিব। এতিয়া পূৰণ কৰিলে হ'ল 2 × 5 × 10, 10ৰ 0, 7ত 1 থাকিল, 2 × 6 = 12, 7ৰ 1 = 13, 7ত থাকিল আৰু 1, 2 × 3 = 6, 1 = 7, এইটো হৈছে উত্তৰ। এতিয়া তোমালোকে 7 নম্বৰ আৰু 8 নম্বৰটো ঘৰত নিজে কৰাৰ চেষ্টা কৰিবা। আজিলৈ এৰিছোঁ, ইমানেই।